নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। কেন্দ্ৰীয় বিদ্যালয় খানাপাৰা গুৱাহাটীতো খালী হৈছে বহু সংখ্যক শিক্ষকৰ পদ আৰু অন্যান্য পদ। কালি আমি আপোনালোকক জনাইছিলোঁ নিউ বঙাইগাঁৱৰ কেন্দ্ৰীয় বিদ্যালয়ত খালী হোৱা পদসমূহৰ বিষয়ে, আৰু আজি ওলাইছে শিক্ষকৰ চাকৰি কেন্দ্ৰীয় বিদ্যালয় খানাপাৰাত। আপোনালোকৰ সন্মুখত এখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট কেন্দ্ৰীয় বিদ্যালয় খানাপাৰা গুৱাহাটী। ইয়াতে ওলাইছে বহু সংখ্যক শিক্ষকৰ চাকৰি। এই পদসমূহৰ বাবে ৱাক ইন ইণ্টাৰভিউ হ'ব অহা 18 ফেব্ৰুৱাৰী 2020 ৰাতিপুৱা 9 বজাৰ পৰা, আৰু পদসমূহ পাৰ্ট টাইম কণ্টেকচুৱেল বেচিছত লোৱা হ'ব KVS নৰ্ম অনুসৰি। চ' প্ৰথমতে আমি দেখা পাইছোঁ PGT অৰ্থাৎ পষ্ট গ্ৰেজুৱেট টিচাৰ কি কি ছাবজেক্টৰ পদ খালী আছে। কেমেষ্ট্ৰি, ইংলিছ, হিন্দী, মেথছ, জিঅ'গ্ৰাফী, কমাৰ্চ, হিষ্ট্ৰী, ইকনমিক্স, বায়'লজি, পলিটিকেল ছায়েন্স, ফিজিক্স, বায়'টেকনলজি। এলিজিবিলিটি এণ্ড কোৱালিফিকেশ্যন, PGTৰ বাবে মাষ্টাৰ ডিগ্ৰী লাগিব, 50% মাৰ্ক লাগিব মাষ্টাৰ ডিগ্ৰীত উইথ BEd ডিগ্ৰী। মাষ্টাৰ ডিগ্ৰী ইয়াৰে যিটো ছাবজেক্টৰ বাবে আপোনালোকে এপ্লাই কৰিব খুজিছে সেইটো ছাবজেক্টত থাকিব লাগিব। তাৰপিছত আছে PGT কম্পিউটাৰ ছায়েন্স, ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন MCA নাইবা BE নাইবা BTech নাইবা MSc ইন কম্পিউটাৰ ছায়েন্স নাইবা PG ডিপ্ল'মা ইন কম্পিউটাৰ উইথ পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন এনি ছাবজেক্ট নাইবা B লেভেল ফ্ৰম DOEC উইথ PG ডিগ্ৰী ইন এনি ছাবজেক্ট নাইবা C লেভেল ফ্ৰম DOEC উইথ মিনিমাম 50% মাৰ্কছ, বহুকেইটা অপশ্যন আছে। তাৰপিছত TGT অৰ্থাৎ ট্ৰেইন গ্ৰেজুৱেট টিচাৰ, ছাবজেক্ট আছে ছায়েন্স, ইংলিছ, ছ'চিয়েল ছায়েন্স, মেথছ, সংস্কৃত, হিন্দী এণ্ড আছামিজ। এক নম্বৰতে লিখিছে BEd থাকিব লাগিব প্ৰাৰ্থীগৰাকীৰ। দুই নম্বৰতে TGT ইংলিছ, হিন্দী, সংস্কৃত আৰু আছামিজৰ বাবে ৰেচপেক্টিভ ছাবজেক্টত 50% মাৰ্কসহ গ্ৰেজুৱেশ্যনত এই ছাবজেক্টটো 3 বছৰতেই থাকিব লাগিব। TGT ছ'চিয়েল ছায়েন্সৰ বাবে তলৰ যিকোনো দুটা ছাবজেক্ট থাকিবই লাগিব গ্ৰেজুৱেশ্যন লেভেলত উইথ 50% মাৰ্কছ। ছাবজেক্টসমূহ এনেধৰণৰ হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমিক্স এণ্ড পলিটিকেল ছায়েন্স। এই চাৰিটাৰ ভিতৰত এটা হিষ্ট্ৰী নাইবা জিঅ'গ্ৰাফী হ'বই লাগিব, আৰু গ্ৰেজুৱেশ্যনৰ গোটেইকেইটা বছৰতে এই ছাবজেক্ট থাকিব লাগিব উইথ এটলিষ্ট 50% মাৰ্কছ। তাৰপিছত TGT ছায়েন্সৰ বাবে বটানী, জুলজি আৰু কেমেষ্ট্ৰি থাকিব লাগিব গ্ৰেজুৱেশ্যনৰ গোটেইকেইটা বছৰতে উইথ 50% মাৰ্কছ প্ৰতিটো ছাবজেক্টত। TGT মেথছৰ বাবে প্ৰাৰ্থীগৰাকীয়ে মেথছ থকা হ'ব লাগিব গ্ৰেজুৱেশ্যনত, আৰু লগতে ফিজিক্স, কেমেষ্ট্ৰি, ইলেক্ট্ৰনিক্স, কম্পিউটাৰ ছায়েন্স, ষ্টেটিষ্টিক্সৰ ভিতৰত যিকোনো দুটা ছাবজেক্ট থাকিব লাগিব গ্ৰেজুৱেশ্যনত উইথ 50% মাৰ্কছ প্ৰতিটোতে। CTET কোৱালিফাইড প্ৰাৰ্থীসকলক অগ্ৰাধিকাৰ দিয়া হ'ব, কিন্তু CTET নহ'লেও এপ্লাই কৰিব পাৰিব। PRT অৰ্থাৎ প্ৰাইমাৰী টিচাৰৰ বাবে, ইণ্টাৰমিডিয়েট অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী বা ইয়াৰ সমপৰ্যায়ৰ কোনো কৰ্চ, লগতে JBT 2 বছৰতকৈ কম হ'ব নালাগিব, BLED বা গ্ৰেজুৱেশ্যন উইথ 50% মাৰ্কছ এণ্ড BEd। CTET কোৱালিফাইড কেণ্ডিডেটসকলক অগ্ৰাধিকাৰ দিয়া হ'ব, আৰু হিন্দী আৰু ইংৰাজীত প্ৰাৰ্থীগৰাকীৰ প্ৰফিচিয়েঞ্চি থাকিব লাগিব। অন্যান্য পদসমূহ আছে কাউন্সিলৰ, কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ, আৰ্ট এণ্ড ক্ৰাফ্ট ইনষ্ট্ৰাক্টৰ, স্পৰ্টছ এণ্ড য়োগা কোচ ইনষ্ট্ৰাক্টৰ, মিউজিক ইনষ্ট্ৰাক্টৰ, নাৰ্ছ, ডেটা এণ্ট্ৰি অপাৰেটৰ। ডেটা এণ্ট্ৰি অপাৰেটৰৰ বাবে গ্ৰেজুৱেশ্যন লাগিব আৰু গভৰ্ণমেণ্ট ৰিকগনাইজড 1 ইয়াৰ চাৰ্টিফিকেট ডিপ্ল'মা DOEC অ' লেভেল বা A লেভেল কম্পিউটাৰ কোৰ্চ থকা হ'ব লাগিব। চ' ইয়াতে বায়'ডাটা ফৰ্মেট মই আপোনালোকক দেখুৱাই আছোঁ, সেইখন আপোনালোকে ফিল আপ কৰিব লাগিব, আৰু 18 ফেব্ৰুৱাৰী 2020 ৰাতিপুৱা 9 বজাৰ পৰা আপোনালোকে উপস্থিত হ'ব লাগিব খানাপাৰা KVT। এইখন হৈছে এপ্লিকেশ্যন ফৰ্ম, এইখন ফিল আপ কৰি আপোনালোকে অহা 18 তাৰিখে খানাপাৰা KVTলৈ যাব লাগিব যদিহে আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব খোজে। এয়া আছিল শেহতীয়া ইনফৰ্মেশ্যন বন্ধু বান্ধৱীসকল। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু যদি সেইটোলৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, এনেধৰণৰ লেটেষ্ট আপডেটৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, থেংক ইউ ছ' মাছ।